নমস্কাৰ মই ৰাকেশ দাস আজি আলোচনা কৰিব বিচাৰিছোঁ এখন কিতাপৰ বিষয়ে মলদেহ স্ক্ৰীণত শ্বেয়াৰ কৰি দিছোঁ এই কিতাপখন যদি এবাৰ আপুনি অধ্যয়ন কৰে আপুনি যিকোনো সভা সমিতিত ডেফিনেটলি আপুনি সুন্দৰকৈ ভাষণ দিব পাৰিব আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ মোক বহুতে মাজে সময়ত সোধে যে আপুনি কেনেকুৱা ধৰণৰ কিতাপ অধ্যয়ন কৰে বা কেনেকুৱা ধৰণৰ কিতাপ পঢ়ে সেই কিতাপকেইখনৰ নাম আপুনি ক'ব নেকি মই তেখেতসকলক হোৱাটচআপত সেই নামবোৰ কিতাপকেইখনৰ নাম মই লিখি পঠিয়াই দিছিলোঁ আৰু বহুতে এনেকুৱা ধৰণৰ মোৰ ভিউৱাৰ্ছ আছে যে যিসকলে ধৰক অহাকালি ক'ৰবাত মিটিং আছে আজি যথেষ্ট পৰিমাণে তেখেতে নাৰ্ভাছ হৈ আছে আৰু মোক তেখেতে হোৱাটচআপত কেতিয়াবা বা ভিডিঅ'বোৰত কমেণ্ট কৰে যে অহাকালি মোৰ ক'ৰবাত এখন মিটিং আছে আপুনি কাইণ্ডলি স্ক্ৰিপ্টটো অলপ লিখি দিব নেকি বা হেডিংটো আপুনি লিখি দিব নেকি বা এনেকুৱা বিষয়ত চে এক্সাম্পল টিচাৰ্চ ডে কালি শিক্ষক দিৱস আছে মই আগতে কেতিয়াও ভাষণ দিয়া নাই কাইণ্ডলি আপুনি যদি অলপ সহায় কৰি দিয়ে লিখি পেলাই মই এনেকুৱা ধৰণৰ মানে ভাষণ মই বহু মানুহক এনেকুৱা হোৱাটছআপত লিখি পঠিয়াইছোঁ কিন্তু এতিয়াৰ পৰা আৰু আপোনালোকে একেবাৰে টেনশ্যন ল'ব নালাগে এই যিখন কিতাপ মই স্ক্ৰীণত দিয়া আছে এই ভাষণ অভ্যাস কিতাপখনে আপোনাক যিকোনো সভা সমিতিত ভাষণ দিয়াৰ ক্ষেত্ৰত আপোনাক যথেষ্ট পৰিমাণে সহায় কৰিব এই কিতাপখন মই নিজে লিখিছোঁ আৰু এই কিতাপখন এনেকুৱা ধৰণৰ এখন কিতাপ য'ত আপুনি এখন সভাত কেনেকৈ মানে সম্বোধন কৰিব ধৰক মঞ্চৰ উঠাৰ লগে লগে আপোনাক যেতিয়া আহি পেলাই বক্তব্য ৰাখিবলৈ কোনোবাই অনুৰোধ জনাব আপুনি আৰম্ভণি কেনেকৈ কৰিব মঞ্চত বহি থকা মানুহজনক বা সভাপতিক কেনেকৈ আপুনি সম্বোধন কৰিব মঞ্চত আসন গ্ৰহণ কৰা গণ্য গন্য ব্যক্তিসকলক কেনেকৈ সম্বোধন কৰিব বা সম্বৰ্ধনা কাৰ্যসূচী কেনেকৈ চলাব লাগে বা সভাপতিৰ মন্তব্য কেনেকৈ আগবঢ়াব লাগে সভাৰ উদ্দেশ্য কেনেকৈ ব্য়া কৰিব লাগে বা আপুনি কেতিয়াও এখন মিটিং আৰম্ভণি কৰা নাই মিটিং এখন কেনেকৈ আৰম্ভ কৰিব লাগে সভাপতি কেনেকৈ বৰণ কৰিব লাগে সভাপতিক কেনেকৈ আসন গ্ৰহণ কৰাব লাগে আহ অথবা শলাগৰ শৰাই কাৰ্যসূচী কেনেকৈ চলাব লাগে যিকোনো সভা আহ ধৰক কোনোবা ৰাজনৈতিক সভা গাঁৱৰ সৰু সৰু সভা কোনোবা ৰাজনৈতিক প্ৰচাৰ সভা বা কোনোবা বিচাৰ সভা বা স্কুল কলেজত ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ নিজৰ ভাষণ আৰম্ভণি কৰিব লাগে সকলো ধৰণৰ সভাৰ একদম বিস্তৃত ৰূপত এই কিতাপখনত লিখা আছে আপোনালোকে কিতাপখন যেতিয়া মোৰ পৰা নিব বা আপোনালোকে এই কিতাপখন যেতিয়া এবাৰ পঢ়িব তেতিয়া আপোনালোকে অনুভৱ কৰিব পাৰিব সম্পূৰ্ণ ৰূপে বিস্তৃত ৰূপত এখন সভা কেনেকৈ চলাব লাগে কেনেকৈ সমাপ্তি কৰিব লাগে সম্পূৰ্ণ কথা এই কিতাপখনত লিখা আছে আশা কৰো যদি এই কিতাপখন এবাৰ আপোনালোকে পঢ়ে ডেফিনেটলি আপোনালোকে ভাষণ দিয়াৰ ক্ষেত্ৰত আপোনালোকৰ যথেষ্ট অগ্ৰগতি হ'ব আৰু আপোনালোকে সুন্দৰকৈ যিকোনো সভা সমিতিত মানে ভাষণ দিব পাৰিব মই উদাহৰণ দিবৰ কাৰণে মই ধৰি ললো যে পোন্ধৰ আগষ্ট আৰু বেছিদিন নাই পোন্ধৰ আগষ্টত স্বাধীনতা দিৱসত আপোনাক গেষ্ট হিচাপে ইনভাইট কৰিছে বা ছাত্ৰ ছাত্ৰী তোমালোককো ক'ৰবাত ইনভাইট কৰিছে আৰু তাতে যোৱাৰ পিছত আপোনাক দুই এষাৰ বক্তব্য দিলে তাৰ প্ৰাকখনত বা এদিন আগত বা সিদিনা আগদিনা সন্ধিয়া যদি মোৰ এই কিতাপখন যদি এবাৰ অধ্যয়ন কৰে তেতিয়াহ'লে স্বাধীনতা দিৱসত আৰু অন্য আপুনি কোনো ধৰণৰ ভাষণ আপোনাৰ চোৱাৰ প্ৰয়োজন নাই এই কিতাপখনে আপোনাক যথেষ্ট পৰিমাণে সহায় কৰিব আপুনি একেবাৰে আৰম্ভণিৰ পৰা আৰু সম্পূৰ্ণ একেবাৰে প্ৰাথমিক পৰ্যায়ত এই কিতাপখন একচুৱেলি যিসকলে একেবাৰে নাজানে দেই মই বাৰ বাৰ কৈছোঁ এই কিতাপখন জনা সকলৰ বাবে নহয় যিসকলে একেবাৰে নলেজ নাই যথেষ্ট পৰিমাণে ভয় কৰি থাকে কঁপনি উঠি থাকে বা সকলো কথা পাহৰি যায় নাৰ্ভাছ হৈ পৰে মই তেখেতসকলৰ বাবে এই কিতাপখন মই নিজে লিখিছোঁ আশা কৰোঁ আপোনালোকে এই কিতাপখন গ্ৰহণ কৰিব আৰু এই কিতাপখন পাবৰ কাৰণে মই অলৰেডি স্ক্ৰীণত মোৰ যোগাযোগ যি নাম্বাৰ সেই নাম্বাৰত আপোনালোকে মোক যোগাযোগ কৰিব আৰু ইয়াতে হোৱাটছআপ আছে হোৱাটছআপত আপোনাৰ ডিটেইলছ এড্ৰেছ আপোনালোকে লিখি পঠিয়াব আপোনালোকৰ যি ধৰক জিলা আপোনালোকৰ চহৰৰ নাম বা গাঁৱৰ নাম আপোনালোকৰ পষ্ট অফিচ তাৰপিছত পিনক'ড আপোনালোকৰ ঘৰৰ নাম্বাৰ মোবাইল নম্বৰ এই গোটেইখিনি মোৰ হোৱাটছআপত আপোনালোকে শ্বেয়াৰ কৰিব আৰু আপোনালোকে মোক যোগাযোগ কৰিব আপোনালোকৰ লগত মই বাই ফোন মই কথা পাতি ল'ম মোৰ মানুহ আছে মোৰ মানুহো আপোনালোকৰ লগত কথা পাতিব আৰু আপোনালোকক কেনেকৈ ঘৰলৈকে কিতাপখন মই আপোনালোকক পঠিয়াই দিব পাৰোঁ তাৰ ব্যৱস্থা আমি কৰি দিম আশা কৰোঁ এই কিতাপখন যদি আপুনি পঢ়ে ডেফিনেটলি যিকোনো সভা সমিতিত সুন্দৰকৈ আপুনি ভাষণ প্ৰদান কৰিব পাৰিব আশা কৰোঁ এই কিতাপখন আপোনালোকে পঢ়িব তেতিয়াই সময় পায় আজৰি সময়ত কেতিয়াবা আমি এনেই বহি থাকোঁ আজৰি সময়ত যদি আপোনালোকে পঢ়ে বা আপোনালোকে যদি আপুনি যদি পিতৃ মাতৃ তেতিয়াহ'লে ডেফিনেটলি আপোনালোকৰ ল'ৰা ছোৱালীক কিতাপখন পঢ়িব দিব আৰু বিশেষকৈ মই ছাত্ৰ সমাজক বিশেষকৈ নতুন প্ৰজন্মক মই ক'ব বিচাৰিছোঁ যেতিয়াই সময় পোৱা যদি এই কিতাপখন এবাৰ পঢ়া তেতিয়াহ'লে ভৱিষ্যতলৈ এগৰাকী ভাল সামাজিক সংগঠক ব্যক্তিক বা কোনোবা ৰাজনৈতিক দিশত যদি আগবাঢ়িব তোমালোকে বিচৰা ডেফিনেটলি আগবাঢ়িব বিচৰা পাৰিবা আৰু কলেজত যেতিয়া কেতিয়াবা ইলেকশ্যন খেলি খেলিব বিচৰা বা কলেজৰ যিটো মানে পৰিৱেশত কেতিয়াবা একতা সভা এনেকুৱা কলেজৰ যিকোনো অনুষ্ঠানত যদি ভাষণ দিব বিচৰা এই কিতাপখনে যথেষ্ট পৰিমাণে সহায় কৰিব তে আশা কৰোঁ কিতাপখন সমূহ ৰাইজক আপোনালোকে গ্ৰহণ কৰিব এইখিনি মই আশা কৰিলোঁ আৰু এই কিতাপখনে আপোনালোকক ভাষণ দিয়াৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰিব ধন্যবাদ